টাটার 10,000 কোটির রাজসাহায্য বনাম 5,000 চাকরি জাগিরোদর সেমিকন্ডাক্টর উদ্যোগের প্রকৃত তথ্য পোহরলৈ আর টি আই তথ্যত ফাদিল টাটাই লাভ করবলিয়া রাজসাহায্যর প্রকৃত তথ্য সরকারে দিলে টাটাই প্রদান করবলিয়া চাকরির প্রকৃত হিসাব What this will do is once this facility expands, yes, we already said that at its capacity it will produce or employ 27,000 people, 15,000 direct jobs and additional 12,000 indirect jobs. But what it will additionally do is to bring the entire semiconductor ecosystem companies. এ আছিল বিগত 3 আগষ্টত জাগিরোদত স্থাপন হবলগীয়া টাটা সেমিকন্ডাক্টর উদ্যোগের ভূমিপূজনের দিনা টাটা সন্সর অধ্যক্ষ এন চন্দ্রশেখরে প্রদান করা বক্তব্য যত উল্লেখ করেছিল যে এই উদ্যোগত 27,000 লোকে প্রত্যক্ষ সংস্থাপন লাভ করব যদি এন চন্দ্রশেখরের বক্তব্য সচা হয় তেনহলে অসমের বাবে এয়া এক উল্লেখনীয় দিন হয়ে রব কিন্তু এন চন্দ্রশেখরের বক্তব্যের বিপরীতে আর টি আই তথ্যও পোহরলৈ আহিছে বক্তৃতাতক পৃথক আন কেতবোর তথ্য যিবোৰ তথ্যই এই উদ্যোগটোৰ পৰা অসম কিমান লাভবান হব তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে টিংখঙৰ যুৱ সমাজকৰ্মী ধীৰাজ গগৈয়ে তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত ভাৰত চৰকাৰৰ পৰা জানিব বিচাৰিছিল যে জাগিৰোদত ছেমিকণ্ডাক্টৰ উদ্যোগ স্থাপনত কিমান ধন ব্যয় কৰা হ'ব ভাৰত চৰকাৰ বা অসম চৰকাৰে এই উদ্যোগৰ বাবে কিবা ৰাজসাহায্য আগবঢ়াইছে নেকি এই উদ্যোগত কিমান লোকে প্ৰত্যক্ষ সংস্থাপন লাভ কৰিব স্থানীয় যুৱক যুৱতীৰ সংস্থাপনৰ বাবে কিবা উদ্যোগ লোৱা হৈছে নেকি বিগত 24 আগষ্টত ধীৰাজ গগৈয়ে সোধা প্ৰশ্নৰ উত্তৰ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকনলজি বিভাগে প্ৰদান কৰে 18 ছেপ্টেম্বৰত এই উত্তৰত কেন্দ্ৰীয় চৰকাৰৰ সংস্থাটোৱে স্পষ্ট ভাষাৰে উল্লেখ কৰে যে টাটা ইলেক্ট্ৰনিক্স প্ৰাইভেট লিমিটেডে অসমত স্থাপন কৰিব OSAT ফেচিলিটি যাৰ অৰ্থ হ'ল আউটচোৰ্চ ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট অৰ্থাৎ অসমৰ জাগিৰোদত বাহিৰৰ পৰা আমদানি কৰা ছেমিকণ্ডাক্টৰৰ এছেম্বলি আৰু টেষ্টহে সম্পন্ন হ'ব কেন্দ্ৰীয় চৰকাৰে একেটা উত্তৰত জানিবলৈ দিয়ে যে এই 27,120 কোটি টকাৰ এই প্ৰকল্পটোৱে ভাৰত চৰকাৰৰ আৰ্থিক সহযোগিতাৰ বাবে ইতিমধ্যে অনুমোদন লাভ কৰিছে এই প্ৰকল্পটোৱে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ ৰাজসাহায্যও লাভ কৰিব কিন্তু কিমান ধন দিব টাটাৰ ছেমিকণ্ডাক্টৰ উদ্যোগক কেন্দ্ৰীয় চৰকাৰে জানিবলৈ দিয়া মতে 27,120 কোটি টকীয়া প্ৰকল্পটোৱে ভাৰত চৰকাৰৰ পৰা মুঠ মূলধনী ব্যয়ৰ 50% বা সৰ্বোচ্চ 10,225 কোটি টকা ৰাজসাহায্য হিচাপে লাভ কৰিব ধীৰাজ গগৈয়ে প্ৰশ্ন কৰিছিল এই উদ্যোগত উৎপাদন কেতিয়াৰ পৰা আৰম্ভ হ'ব কিমান লোকে প্ৰত্যক্ষ সংস্থাপন লাভ কৰিব উত্তৰত কেন্দ্ৰীয় চৰকাৰে জানিবলৈ দিয়ে যে 2028 চনৰ আগষ্ট মাহৰ পৰা প্ৰকল্পটোক সম্পূৰ্ণ বাণিজ্যিকভাৱে কাৰ্যক্ষম কৰাৰ লক্ষ্য লোৱা হৈছে কোম্পানীৰ ধাৰণা অনুসৰি এই প্ৰকল্পটোত 5,000 প্ৰত্যক্ষ সংস্থাপনৰ সুবিধা সৃষ্টি হোৱাৰ আশা কৰিব পাৰি ধীৰাজ গগৈৰ এই আৰ টি আই আবেদনৰ উত্তৰৰ পৰা স্পষ্ট হৈ পৰে যে জাগিৰোদত স্থাপন হ'ব আউটচোৰ্চ ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্টৰ সুবিধা 27,120 কোটিৰ প্ৰকল্পত টাটাই ৰাজসাহায্য লাভ কৰিব 10,225 কোটি টকা 10,225 কোটি টকাৰ ৰাজসাহায্য লৈ টাটাই সংস্থাপন দিব 5,000 গৰাকীক মন কৰিবলগীয়া কথাটো হ'ল টাটাই কেৱল ভাৰত চৰকাৰৰ প্ৰায় 10,225 কোটি টকাৰ ৰাজসাহায্য লাভ কৰিব অসম চৰকাৰৰ পৰা কিমান ৰাজসাহায্য লাভ কৰে সেয়া এতিয়াও স্পষ্ট হোৱা নাই এইদৰে ধীৰাজ গগৈৰ আৰ টি আই আবেদনৰ তথ্যই জাগিৰোদৰ এই উদ্যোগক লৈ পূৰ্বে কৰা ঘোষণাৰ এক ওলোটা ছবিহে প্ৰতিফলিত কৰে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট